Do you want to get it? তার লগতে আমি ইমান আনন্দিত হৈছো যে অসমৰ পৰা আউনীআটি সত্ৰৰ পৰা আমাৰ নামঘৰৰ কাৰণে আমাৰ অসম অসমীয়া ৰাজ্যৰ কাৰণে প্ৰভুৱে এখন গুৰু আসন লৈ আহিছে আৰু মই জনাত এইখনে অসমৰ বাহিৰলৈ যোৱা প্ৰথম গুৰু আসন আমি খুব আনন্দিত হৈছো সদ আমেৰিকা দেখি ৰাজ্যৰ পৰা সত্ৰাধিকাৰ প্ৰভুক আমি আন্তৰিক ভক্তি আৰু লগ জনাইছোঁ আমাৰ কাৰণে ইমানখিনি কৰিছে তাৰ লগতে আৰু এটা ভাল খবৰ যে আউনীআটি সত্ৰ সত্ৰাধিকাৰ প্ৰভু ইয়ালৈ যেতিয়া আহিছিলে তেখেতে গুৰু সত্ৰাধিকাৰ বৰপেটা সত্ৰৰ তেখেতৰ লগত বাৰ্তালাপ হৈ পেলাই আমাৰ কাৰণে তেখেতে গোৱা ভাগৱত পঠাই দিছিলে বৰপেটা সত্ৰৰ অঞ্জলি লৈ আহিছে বৰপেটা সত্ৰৰ আৰু কিবা কিবি বস্তু আমাৰ কাৰণে লৈ আহিছে সত্ৰাধিকাৰ প্ৰভুৱে বক্তব্যত সেইখিনি সকলোৰে আগত ক'ব অকণমান আগতে সত্ৰাধিকাৰ প্ৰভু অহাৰ আগতে আমি বৰপেটা সত্ৰৰে সত্ৰাধিকাৰে গোৱা নিজে গোৱা ভাগৱত আমি আপোনালোকক শুনাইছিলোঁ গতিকে এইখিনি আজি খুব ভাল দিন আৰু আমাৰ স্থানীয় শিল্পীসকলে ইয়াতে অনুষ্ঠান পৰিৱেশন কৰিব জুবিন গাৰ্গক আমি মাতি লৈ আহিছোঁ জুবিন গাৰ্গে গান পৰিৱেশন কৰিব গতিকে আপোনালোকে উপভোগ কৰক এতিয়া মই আমাৰ চেয়াৰমেন বিনয় বৰদলৈক সত্ৰাধিকাৰ প্ৰভুক ইয়ালৈ আমন্ত্ৰণ জনাবলৈ অনুৰোধ জনাইছোঁ তেখেত হ'লগৈ দেৱানন্দ দেৱগোস্বামী আৰু লগতে ভকত আহে নহয় ভকত আহিছে পদ্মজিৎ বৰুৱা গতিকে আৰু আপোনালোকে জানিব তেখেত আছে মাজুলীৰ বৰুৱা হৈছে ডিব্ৰুগড় গতিকে মানুহ তাতো স্কেটাৰ হৈ থাকে আৰু সত্ৰৰ মেইন সত্ৰখন যদিও মাজুলীত গুৱাহাটী বা যোৰহাট বা ঠাইতো ব্ৰাঞ্চবিলাক আছে এতিয়া আপোনালোকে বহুত পুৰাইছে এতিয়া মই ক'ব খুজিছোঁ এতিয়া আমি যেতিয়া নামঘৰ যিটো কথা কৰিছোঁ নাম সত্ৰাধিকাৰ কৰিব আৰু আমিও একেলগে বন্তি প্ৰজ্বলন কৰিম
আমাৰ সত্ৰাধিকাৰ প্ৰভুৱে বৰপেটা সত্ৰৰ পৰা অহা নিৰ্মালী আৰু গোবিন্দৰ সত্ৰৰ গোবিন্দ নিৰ্মালী এয়া মণিকূটৰ ভিতৰত স্থাপন কৰিছে ৰাইজে পিছত ইয়াৰ পৰা গ্ৰহণ কৰিব পাৰিব এয়া আপোনালোকে শুনিছে বৰপেটা সত্ৰ শতাধিকাৰ বুঢ়া সত্ৰীয়া বশিষ্ঠ দেৱশৰ্মাৰ ভাগৱত পাঠ আমাৰ কাৰণে তেখেতে স্পেচিয়েলি ৰেকৰ্ড কৰি পঠাই দিছে আপোনালোকক যাতে শুনাব পাৰি পিছত আপোনালোকে গ্ৰহণ কৰিব পাৰিব কপিজ এইখিনি আপোনালোকে দেখিছে গতিকে আউনীআটী সত্ৰৰ পৰা একেটা আহিছে আৰু বৰপেটা সত্ৰৰ পৰাও আমাক ভাগৱত পাঠ কৰি শুনাইছে আচলতে আমি এতিয়া প্ৰগ্ৰেমটো আগবাঢ়িব খুজিছোঁতো গতিকে আমি ভাগৱত পাঠটো এতিয়া আমি আৰু নবজাওঁ আৰু এতিয়া সত্ৰাধিকাৰ আপোনালোকক তেখেতৰ কিনোট এড্ৰেছটো কৰিব তেখেতে একো অকল লিখি অহা নাই তেখেতে আমি কি যি ভাৱটো বৈষ্ণৱ কালচাৰ সম্বন্ধে সেইখিনিকে বুজাব আৰু আগলৈ আপোনালোকৰ যদি আৰু কিবা জানিবলগীয়া আছে আমি কুৱেশ্যন আনচাৰ ছেশ্যন এটা কৰি আমি নামৰ বুলেটিনৰ থ্ৰুদি চবকে আমি জানিবলৈ দিম এতিয়া তেখেতে আপোনাৰ আজিৰ ইভেণ্টটোৰ কাৰণে মেইন কিনোট এড্ৰেছ আপোনাৰ আগত কৰিব আমাৰ অতি মৰমৰ অতি শ্ৰদ্ধাৰ আমাৰ অতি প্ৰিয় আমেৰিকাবাসী অসমীয়া ৰাইজ বৰবিধি ডক্টৰ বিনয় বৰদলৈ প্ৰমুখ্যে এই নামঘৰ এছ'চিয়েশ্যনৰ লগত জড়িত হৈ থকা কৰ্মকৰ্তাসকল জয় জয়তে আপোনালোক সকলোকে আমাৰ ভক্তিভৰা শ্ৰদ্ধা আমি আগবঢ়াইছোঁ আৰু যিগৰাকী আমাৰ সকলোৰে সৰ্বনিয়ন্ত্ৰক সৰ্বশক্তিমান পুৰুষ আমি আদিতেই সেই আদি পুৰুষ পৰম ব্ৰহ্ম শ্ৰী গোবিন্দৰ চৰণত এটি শ্লোকেৰে সহিতে প্ৰণিপাত জনাইছোঁ তেৰাই যাতে সকলোৰে শিৰত কৃপাশীল বৰ্ষণ কৰে জয়স্য প্ৰভা প্ৰভৱতু জগদন্দ কৌটি কৌটি সশেষ বসুধাৰি বিভূতি ভিন্নম তদ্ব্ৰহ্মম নিষ্কলম অনন্তম অশেষ ভূতম গোবিন্দম আদি পুৰুষম তমহং ভজামি গোবিন্দম আদি পুৰুষম তমহং ভজামি এই পৰম শ্ৰদ্ধাৰ আমেৰিকাবাসী অসমীয়া ৰাইজলৈকে আপোনালোকৰ মাজত সেই দিনকেইটা ইয়াত অতিবাহিত কৰোঁতে আপোনালোকৰ যি মৰম শ্ৰদ্ধা আমি লাভ কৰিছিলোঁ সেয়ে আমাৰ হৃদয়ৰ মাজত সি সদায় স্মৃতি হৈ আছে তাক আমি কোনোদিনেই পাহৰিব পৰা নাই আৰু সেই হেঁপাহ
বুকুর মাজত রাখি আমি আকৌ আপনা সকলৰ মাজত এইদৰে উপস্থিত হৈছোহি আপনা সকলৰ যি হেঁপাহ আৰু শ্ৰদ্ধা আমি দেখা পাইছোঁ এটা বছৰ অন্ত হোৱাৰ পিছতো আপোনালোকে সেই কথা পাহৰিব পৰা নাই তাৰ উদাহৰণ এবছৰ নামভৰ্তি আৰ্হি প্ৰতিষ্ঠা হোৱা উপলক্ষে আকৌ আপোনাসকলে এটি নিৰ্দিষ্ট কাৰ্যসূচী গ্ৰহণ কৰি আমাক নিমন্ত্ৰণ দিছিল আমি সেই আপোনালোকৰ সেই হেঁপাহৰ নিমন্ত্ৰণ ৰক্ষাৰ্থে আহি আজি ইয়াত উপস্থিত হৈ আমি নিজেই কৃতাৰ্থ মানিছোঁ আৰু আপোনাসকলক দৰ্শন কৰাৰ লগে লগে সেই এবছৰৰ সেই নান্দনিক দৃশ্য আমাৰ চকুৰ সন্মুখত ভাঙি উঠিছে যোৱা বছৰ আপোনালোকৰ সদিচ্ছাত এই নিউ জাৰ্চিত আমেৰিকাবাসীৰ ৰাইজৰ হৈ এটি নামঘৰ আৰ্হি প্ৰতিষ্ঠা কৰা হৈছিল সেয়া মাত্ৰ তেনেই চালুকীয়া এটি পৰিৱেশ আছিল কিন্তু তাৰ পিছতে ৰাইজে সেই অনুষ্ঠানটি স্থায়ী ৰূপ দিবৰ কাৰণে এটি নামঘৰ তথা শংকৰদেৱ কালচাৰ চেণ্টাৰ গঢ়ি তুলিবৰ কাৰণে আপোনাসকলে যি উদ্যোগ গ্ৰহণ কৰিলে যি উদ্যোগৰ ফলশ্ৰুতিত আজি আহি আকৌ আমি এইদৰে সকলোৱে সমবেত হোৱাৰ সুযোগ লাভ কৰিছোঁ সেয়ে আমি এই মুহূৰ্তত সকলোকে আমাৰ আন্তৰিক কৃতজ্ঞতা আমি জ্ঞাপন কৰিছোঁ এটি নামঘৰ অসমীয়া সমাজত কেনে অমূল্য সম্পদৰূপে ই প্ৰতিষ্ঠিত হৈ আহিছে এই কথা আপোনালোক সকলোৰে জ্ঞাত সেয়ে আমি সেই সম্পৰ্কত আজি দুআষাৰ আকৌ ক'বলৈ আগবাঢ়িছোঁ নামঘৰ আমাক কিয় লাগে নামঘৰৰ যোগেদি আমাৰ ৰাইজ কেনেকৈ পৰিচালিত হয় আমি গোটেই কথাখিনি আজি চমুকৈ অকণমান আলোচনা কৰিম প্ৰকৃতাৰ্থত ক'বলৈ গ'লে নামঘৰ ইজ দ্য এণ্টেংগল পাৰ্ট অফ দ্য আসামিজ চচাইটি উইদাউট নামঘৰ উই কেনট ইমাজিন আৱাৰ ছচিয়েল লাইফ উইদাউট নামঘৰ উই কেনট ষ্টাৰ্ট আৱাৰ মৰেল স্পিৰিচুৱেল ছচিয়েল এণ্ড কালচাৰেল লাইফ So, we think Namghar is the heart of the Assamese society. Our great saint, Mahapurush Srimanta Shankaradeva, first time begins Namghar's conception. মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ ইজ নট অনলি এ গুৰু অফ আসামী চচাইটি মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ ইজ হাৰ্ট বিট অফ আসামী চচাইটি ইন দিছ টাইম উই উইল ট্ৰাই to give a short description about Namghar. What is the Namghar? And what is the Naam? We should discuss about it. Nanadeno. বিনা জ্ঞানম ননাদীন বিনা শিৱম
নাদরূপম পরম জ্যোতি নাদরূপী স্বয়ং হরি, অর্থাৎ হে নাম কোনো পদার্থ সৃষ্টি নোহোৱাকৈ আদিতে প্রথম যে শব্দ ব্রহ্ম সৃষ্টি হয়েছিল সেই শব্দ ব্রহ্মকে আমি নাম বলে কব। নাদীন বিনা জ্ঞান নাদ শব্দ ব্রহ্মর ব্যতিরেকে জ্ঞান উদয় হব নয়। নাদীন বিনা শিব, শিব শব্দ অর্থ হয়েছে মঙ্গল, নাদ শব্দর ব্যতিরেকে শব্দ ব্রহ্মর ব্যতিরেকে মঙ্গল সূচিত হব নয়। এই নাদ কি? নাদরূপম পরম জ্যোতি, এই নাদী হচ্ছে পরম জ্যোতি, নাদরূপী স্বয়ং হরি, এই নাদী হচ্ছে স্বয়ং হরি, অর্থাৎ যে নাদক জ্যোতি বলে কোয়া হয়েছে সেই জ্যোতি হচ্ছে পরম হরি। সে নাদ ব্রহ্ম অর্থাৎ নাম আর নামের মাজত পার্থক্য না থাকে। সেই মহাপুরুষজনে কৈছে, আপন নামর সঙ্গ নসাদন্ত হরি, যে নাম হে হরি জানানিষ্ঠ করি। ভগবন্ত নিজে কৈছে যে নামর সঙ্গ হরিয়ে ত্যাগ নকরে, যত নাম থাকে তার হরি থাকে, আর যত হরি থাকে তাতে নাম থাকে। সে নাম নামই ভিন্ন বস্তু নহয়, এই অভিন্ন। আর সেই কথাকে অতি সুন্দরক আমার মাধব পুরুষে নামঘোষাত কৈছে এইদরে, মাধবর নাম বৎসপ্রায় ভৈল ভক্তে তাঙ্ক লয়া জানত, বেদর ঈশ্বর হরি ধেনু যেন তার পাশে পাশে ধান্ত। অর্থাৎ ভগবত নাম এনেকুৱা বস্তু যেনেকৈ পোৱালিটো আগে আগে গলে গাই গৰুজনী তার পিছে পিছে ধাবিত হয়, তেনেকৈ যতেই ভগবন্তর নাম বা হয় তাতেই সেই বেদর ধেনুস্বরূপ ঈশ্বর তাত অবস্থান গ্রহণ করে। আর সেই কথাকে ভগবান কৃষ্ণই নারদর সম্মুখত এইদরে স্পষ্টকে কৈছে, না হম তিষ্ঠামি বৈকুণ্ঠে যোগীনাং হৃদয়ে নস মদ ভক্তা যত্র গায়ন্তি তত্র তিষ্ঠামি নারদ। হে নারদ, মোর প্রিয় স্থান বৈকুণ্ঠ, মোর প্রিয় স্থান যোগীর হৃদয়, মই এই প্রিয় স্থানবিলাক ত্যাগ করব কেতিয়া? যেতিয়া মোর ভক্ত সকলে অতি শ্রদ্ধারে হেঁপাহে মোর নাম লয়, সেই নাম ল স্থানখন অতি প্রিয় স্থান রূপে মই বিবেচনা করব, আর মই তাতেই সহ অবস্থান গ্রহণ করব। সেই শ্রদ্ধারে যত নাম লব সেই নাম লওয়া ঠাইত ভগবন্ত পুরুষ বিরাজিত হয়ে থাকিব পারে। এই নাম হওয়ার লগে লগে আমার কি লাভালাভ হয় চাওক, কৃষ্ণ কৃষ্ণেটি কৃষ্ণেটি যোমাং স্মরন্ত নিত্যস্য জলং ভিত্যা যথা পদ্মম নরকাত উদ্ধরাম্যহম্। অর্থাৎ মোর কৃষ্ণ কৃষ্ণ এই নাম যে সকলে উচ্চারণ করে শ্রদ্ধারে, মানে জলের মাজত থাকা পদুম যেনেক সিক্ত নহয়, পদুমক পানিয়ে ঠিয়াব নয়, ময়ও তেনেক সেই নাম সকল সমস্ত কর্মের মাজত থাকলেও নরকাত উদ্ধরায় মহম, সমস্ত নরকর দ্বার মানে বন্ধ করে দিব পার, আর নরকর পর উদ্ধার করে আনব পার, এয়া নামর মাহাত্ম্য। তার লগে লগে কোয়া হয়েছে, রাম রামেটি রামেটি রাম নাম মনোরমে সহস্র নাম তৎতুল্য রাম নাম বরাননে।
সেই কৃষ্ণ নামৰ সমৰ্থক নাম ৰাম। এই ৰাম নাম ইমান মনোৰম, ইমান শ্ৰেষ্ঠ, যি শ্ৰদ্ধাৰে এই ৰাম নাম ল'ব তেওঁ সহস্ৰ নাম লোৱাৰ ফল লাভ কৰিব। আকৌ কোৱা হৈছে পুণ্যাৰণ্যে নাম সিংহ বিৰাজতে তত নাদত্ত পলায়ন্তে মহাকলমস কুঞ্জরাহ। অর্থাৎ অরণ্যর মাজত সিংহর শব্দ শুনিলে যেনেকৈ সকলো পশু পক্ষী ত্রাকিত হয়, তারপর পলায়ন করে, ঠিক সেইদরে মানুষের বসতি স্থানখনক জন অরণ্য বলে কোৱা হৈছে। আর এই জন অরণ্যর মাজত থাকে নাম সিংহ। প্রকৃতার্থত এই নাম সিংহর যদি ধনী হয়, সেই নাম সিংহর ধনীত সমস্ত পাপ তারপর আঁতরি যায়। আমার পাপ বাসনাবিলাক হস্তির দরে, হাতির দরে পর্বত প্রমাণ, কিন্তু ইমান বিশাল আকার হলেও নামর ধ্বনি উচ্চারণ করার ক্ষেত্রের সেই পাপময় হস্তি অনায়াসে তারপর পলায়ন করব পড়ে বলে কোয়া হয়েছে। এয়া হচ্ছে নামর মাহাত্ম। আর এই নামর তত্ত্ব প্রকাশ করবর কারণে, এই নামর তত্ত্বর প্রতিফলন ঘটাবর কারণে, এই নামর লক্ষ্য আর উদ্দেশ্য প্রকাশ্যভাবে প্রকাশ করবর কারণে মহাপুরুষ শ্রীমন্ত শঙ্করদেবে আমাক দিলে নামঘরের আদর্শ। আমি এই নামঘরক কেন্দ্র করে আমি নাম লব পারো, আর সচার্থত নাম লওয়া কথা কেন্দ্র করে সেই স্থানখনক কোৱা হৈছে নামঘর। কিন্তু নামঘরের মূলত চারিটা অঙ্গ আছে। সেই চারিটা অঙ্গ হৈছে মণিকূট, গাঘর, রাঙলিচূড়া আর করাপাত। যেনেকৈ বৈকুণ্ঠত অস্তদ্বার আছিল, প্রতিখন দ্বারত দুজনকৈ রখিয়া আছিল, তেনেকৈ বৈকুণ্ঠ সদৃশ নামঘর আমার মহাপুরুষ গুরুজনাই আমার মাজত সৃষ্টি করে থৈ গল। এই নামঘরত অস্তদ্বার না থাকিলেও তার চারি দ্বারক অত্যন্ত গুরুত্ব দিয়া হয়। আর সেই বৈকুণ্ঠর সপ্তম দ্বারক পশ্চিমত যেনেকৈ জয় বিজয় আছিলে, সেই দ্বারখনি কল্পনা করে নামঘরের সন্মুখত এখন তোরণ নির্মাণ করা হয়, যাক আমি গেট বলে কোম। সেই তোরণখনি আমাক এফালে আধ্যাত্মিক, আনফালে বাস্তব জীবনের শিক্ষা দেখাই দিয়ে। কেনেকৈ চাওক, বৈকুণ্ঠর দ্বারত জয় বিজয় দুয়ারি হয়ে থাকুতে ক্ষণিক সময়ের বাবে বৈকুণ্ঠর পরিবেশ পাহরি যার কারণে মানসিক ভারসাম্যতা হেরাই পেলার কারণে চারি সিদ্ধর দরে তপস্বী সকলক লঘু লাঞ্ছনা করলে, যার কারণে চারি সিদ্ধ হয় জয় বিজয়ক বৈকুণ্ঠ দ্বারর অযোগ্য বলে ব্রহ্মসাপ দিলে, আর যার কারণে জয় বিজয়ে অসুর জন্ম লোলগা হল, তিনটাক জন্ম লোলগা হল। প্রথমতে হিরণ্যকশিপু হিরণাক্ষ, তারপর রাবণ কুম্ভকর্ণ, তারপর দন্ত বক্র শিশুপাল। আমার সেই তরুণখনি সেই কথা মনত পেলাই দিছে যে আমি নামঘর প্রবেশ করার মুহূর্ত আমিও সুচী সংযমী সদাচারী হয়ে আহিব লাগিব।
যদি আমি তৰণখনত প্ৰৱেশ কৰোঁতে অহংজত হৈ আহোঁ অহৰাচাৰি হৈ আহোঁ তেতিয়া হলে আমাৰো হয়তো হিৰণ্যকশিপু হিৰণ্যাক্ষৰ দৰে অৱস্থা প্ৰাপ্ত হ'ব পাৰে অৰ্থাৎ জয় বিজয় যিটো কাৰণে অসুৰ জন্ম ল'ব লগা হ'ল আমিও যাতে সেই অসুৰ জন্ম ল'ব লগা হ'ব পাৰে আৰু সেইকাৰণে তোৰণখন বৈকুণ্ঠ সদৃশ নামঘৰৰ তথাই কৰাপাতি প্ৰকৃত আমাৰ কাৰণে স্মৰণীয় সম্পদ আমি যাতে খুচি সংযমী হৈ সদাচাৰী হৈ অতি সংযত হৈ অতি সন্তৰ্পণেৰে যাতে আমি নামঘৰত প্ৰৱেশ কৰাৰ বাসনা পুহি ৰাখিব পাৰোঁ যদি আমি আৰু অন্যথা কৰোঁ তেতিয়াহ'লে আমাৰো হয়তো আসুৰিক অৱস্থা প্ৰাপ্ত হ'ব পাৰে ভগৱন্তৰ ক্ষেত্ৰলৈ আহোঁতে কোনো অসুৰ হৈ আহিব নোৱাৰে ভগৱন্তৰ ক্ষেত্ৰলৈ আহোঁতে ভকত হৈ আহিব লাগিবই সেই তোৰণখনি আমাক ভকত হোৱাৰ যোগ্যতা নিৰূপণ কৰি দিয়ে ঠিক তেনেকৈ তাৰপিছতে আমি যি ৰাঙলী চৰা পাওঁ সৰু আকৃতিৰ এটি ঘৰ নামঘৰৰ সন্মুখত থাকে সেই চৰাটিক ৰাঙলী চৰা এই অৰ্থত কোৱা হৈছে নামঘৰত ব্ৰহ্ম আছে ভগৱান আছে সেই ভগৱান ঠাইলৈ যোৱাৰ প্ৰাক মুহূৰ্তত মনটো যদি আধ্যাত্মিক ৰঙেৰে উপচি নপৰে তেতিয়াহ'লে আমি তালৈ গৈ সুফল নেপাওঁ সেই আমাৰ মনটো ৰঙেৰে উপচাই পেলাবৰ কাৰণে আমাক সেই ঘৰটি দিয়া হ'ল যিটি নাম ৰখা হৈছে ৰাঙলী চৰা য'ত প্ৰৱেশ কৰাৰ লগে লগে তেওঁৰ হৃদয়ৰ মাজত আধ্যাত্মিক ৰঙেৰে তেওঁৰ হৃদয়খন পৰিপূৰ্ণ হৈ উঠিব তাৰপিছত তেওঁ ভিতৰলৈ সোমাই আহিলে যিটো গা ঘৰ য'ত আমি নাম লওঁ য'ত ভগৱন্তক উপাসনা কৰোঁ সেই ঠাইক আমি নামঘৰ বুলি কৈছোঁ তাত বহি চৈধ্য প্ৰসংগৰে হওক দ্বাদশ প্ৰসংগৰে হওক চাৰি প্ৰসংগৰে হওক আমি ভগৱন্তৰ গুণৰ নাম কীৰ্তন কৰোঁ আৰু ভগৱন্তৰ সেই গুণনাম কীৰ্তন কৰিবৰ কাৰণে আমাক আনুষ্ঠানিক পৰিৱেশ দিয়া হৈছে আমি সেই গা ঘৰত বহি আনুষ্ঠানিক পৰিৱেশৰ মাধ্যমেৰে আমি সেই ভগৱন্তৰ নাম লওঁ তাৰ সন্মুখত যি মণিকূট গৃহ যি মণিকূটত ব্ৰহ্মক স্থাপন কৰি লোৱা হয় তাৰো এক আধ্যাত্মিক তাৎপৰ্য আছে মণিকূট শব্দৰ কথা বিশ্লেষণ কৰিলেই আমি সেই কথা অনুভৱ কৰিব পাৰোঁ আমাৰ সকলোৰে শিৰৰ তলত সহস্ৰ পদ্ম মণিকৰ্ণিকা থাকে সেই সহস্ৰ পদ্ম মণিকৰ্ণিকাৰ তলত পৰমাত্মাৰূপী পৰম ব্ৰহ্ম ভগৱান থাকে যোগীসকলে পৰম ব্ৰহ্ম পাবৰ কাৰণে যি সহস্ৰ বৎসৰ হৃদয়ৰ মাজত ধ্যান কৰিছিলে সেই ধ্যান কৰোঁতে কৰোঁতে যোগীসকলে সেই সহস্ৰ পদ্ম মণিকৰ্ণিকাৰ তলত থকা ব্ৰহ্মক প্ৰথমতে আৱিষ্কাৰ কৰিছিল প্ৰথমতে দেখা পাইছিল আৰু সেই অৰ্থত মণিকূট বুলি কোৱা হৈছে অৰ্থাৎ সহস্ৰ পদ্ম মণিকৰ্ণিকাৰ তলত যি ব্ৰহ্ম থাকে সেই ব্ৰহ্ম থকা স্থানখনৰ নাম মণিকূট মণি শব্দৰ অৰ্থ হৈছে প্ৰকৃত ৰত্ন কূট শব্দৰ অৰ্থ হৈছে শীৰ্ষস্থান সেই যেনেকৈ শীৰ্ষস্থানৰ তলত সেই সহস্ৰ পদ্ম মণিকৰ্ণিকাৰ অভ্যন্তৰত আমি পৰমাত্মাক দেখা পাওঁ সেইদৰে আমাৰ নামঘৰৰ সন্মুখত সৰু আকৃতিৰে আমি যি ঘৰ তৈয়াৰ কৰি লওঁ সেয়াও হৈছে আমাৰ নামঘৰৰ শীৰ্ষস্থান আৰু সেই স্থানক আমি সহস্ৰ পদ্ম মণিকৰ্ণিকাৰ তলত ব্ৰহ্ম আছে বুলি ভাবি ব্ৰহ্ম প্ৰতিষ্ঠা কৰি আমি তাত সেৱা জনাওঁ সেই অৰ্থত সেই গৃহৰ নাম মণিকূট আৰু যি আজি সিংহাসন গুৰু আসন আপোনাসকলৰ মাজলৈ লৈ অহা হৈছে সেই গুৰু আসনতেই তথা সিংহাসনতেই সেই পৰম ব্ৰহ্ম আমি স্থাপন কৰি লওঁ পৰম ব্ৰহ্মৰ অষ্টপ্ৰকাৰৰ আকাৰ আছে শৈলিং দাৰুময়িং লৈহিং লেখা লেখা চৈকটিং মনোময়িং মণিময়িং প্ৰতিমাষ্ট্ৰ বিধাস্মিতা ভগৱন্তৰ এই অষ্টপ্ৰকাৰৰ আকাৰৰ ভিতৰত বাংময় মূৰ্তি অক্ষৰ মূৰ্তি সেয়াও এক প্ৰকাৰ ভগৱন্তৰ আকাৰ আৰু সেই অক্ষৰ মূৰ্তি ভাগৱত তথা সেই বাংময় মূৰ্তি গুণমালা আমি
আসনত স্থাপন কৰি সেৱা জনাও সেয়াও আমাৰ সকলোৰে কাৰণে ভগৱন্তৰ আকৰ্ষণ মূৰ্তিস্বৰূপ আৰু আমাৰ অসমৰ গাঁৱে ভূঞে সেই মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ শ্ৰেষ্ঠ দশম তথা গুণমালা ভাগি সেই আসনত স্থাপন কৰি ভক্তসকলে উপাসনা কৰে সেৱা জনায় এই নামঘৰৰ এনেদৰে আধ্যাত্মিক তাৎপৰ্যৰ লগত বাস্তৱ জীৱনৰ শিক্ষাও লুকাই আছে আমি আগতে কৈছো এজন মানুহৰ জীৱন সম্পূৰ্ণ কৰিবলৈ হ'লে বা এখন সমাজ সুন্দৰকৈ বৰ্তি থাকিবলৈ হ'লে নৈতিক আধ্যাত্মিক সামাজিক আৰু সাংস্কৃতিক শিক্ষাৰ প্ৰয়োজন থাকিব এই চাৰিটা শিক্ষাৰ অবিহনে এজন মানুহৰ জীৱন সম্পূৰ্ণ হ'ব নোৱাৰে আৰু এই চাৰিটা শিক্ষাৰ অবিহনে এখন সমাজ সুন্দৰকৈ বৰ্তি থাকিব নোৱাৰে এই চাৰিটা শিক্ষা আমাক দিয়া হৈছে নামঘৰক কেন্দ্ৰ কৰি আমি সকলোৱে জানো হিত অহিত ভাল বেয়া উপকাৰ অপকাৰ চিন্তা তথা বিচাৰ য'ত আছে সেইবোৰ নৈতিক শিক্ষা য'ত বিনয়ী জীৱনৰ পৰাকাষ্ঠা পূৰ্ণ মাত্ৰাই বিদ্যমান হৈ থাকে বিনয়ী স্বভাৱৰ অবিহনে নৈতিক শিক্ষাৰ ঘৰত প্ৰৱেশ কৰিব নোৱাৰি সেই নৈতিক শিক্ষাৰ এটি অন্যতম অংগ বিনয়ী স্বভাৱ আৰু যেতিয়ালৈকে মানুহ বিনয়ী হ'ব নোৱাৰিব অহংকাৰ শূন্য হ'ব নোৱাৰিব তেতিয়ালৈকে তেওঁ ভগৱত নামৰ সুফল পাব নোৱাৰে সেই আমাক নামঘৰৰ শিক্ষাই এই নৈতিক আৰু বিনয় জীৱনৰ শিক্ষা দিছে কেনেকৈ চাওক যেতিয়া ভকতসকল বহি থাকে নামঘৰত কোনোবা এজন যদি তাৰ আগেদি যাব খোজে আপোনালোকে লক্ষ্য কৰিব কাপোৰৰ আঞ্চলটো লৈ বা হাতেৰে এনেকৈ আগবঢ়াইহে তেওঁ গুচি যায় তেওঁ গপ গপকে দুজন ভকতৰ আগেদি যাব নোৱাৰে এয়াই হৈছে বিনয়ী জীৱনৰ শিক্ষা সমস্ত ভকতসকলে একেলগে বহি যেতিয়া নাম গায় নাম ডকাৰ আগমুহূৰ্তত ইজনে সিজনক শ্ৰদ্ধাৰে নমস্কাৰ কৰি লয় তাৰপিছতহে নাম গায় এয়া হৈছে বিনয়ী জীৱনৰ আখৰা ঠিক তেনেকৈ তাত যেতিয়া ভগৱত চিন্তাত নিমগ্ন হৈ ভগৱত নাম লয় সেয়া হৈছে আধ্যাত্মিক শিক্ষাৰ পৰিচয় কাৰণ ভগৱত বিশ্বাস থকা চিন্তাই হৈছে আধ্যাত্মিক চিন্তা যি পৰম সত্য আমি তাকে ভগৱান বুলি কওঁ আৰু সেই পৰম সত্য ভগৱানেই পৰম ব্ৰহ্ম সকলো বস্তুৰে ক্ষয় আছে পৰম ব্ৰহ্মৰ ক্ষয় নাই আৰু সেই পৰম সত্যৰ প্ৰতি যি আনুগত্যতা প্ৰকাশ কৰিব সেয়াই হ'ব আধ্যাত্মিকতা আৰু সকলোৱে বহি একেলগে যি সমাজ জীৱন তৈয়াৰ কৰিব তাতে থাকিব সামাজিক শিক্ষা আমাৰ নামঘৰত কেনেকৈ সেই সামাজিক শিক্ষা প্ৰদৰ্শন কৰা হৈছে চাওক আমি গোস্বামী শৰ্মা দত্ত শইকীয়া বৰদলৈ গগৈ গোহাঁই আদি লোকসকল মিলি একেলগে বহি নাম গাওঁ কিন্তু কোনো কাৰণতে আমি ব্যক্তিগত উপাধিৰে নাম লোৱাসকলক পৰিচয় নিদিওঁ আমি কওঁ ভকতে নাম লৈছে অৰ্থাৎ নাম লোৱাৰ সময়ত নিজৰ ব্যক্তিগত উপাধিবিলাক লোপ পায় এয়া হৈছে সামাজিক জীৱনৰ শিক্ষা সকলোৱে মিলি একেলগে যেতিয়া ভগৱন্তৰ নাম লয় যিখন ভকতৰ সমাজ তৈয়াৰ কৰে এইখনেই হৈছে সমন্বয়ৰ সমাজ এইখনেই হৈছে সম্প্ৰীতিৰ সমাজ আৰু এই ভকতৰ সমাজখন যি শিক্ষাই আমাক গঠন কৰি দিছে ইয়াতে আছে অতুলনীয় আদৰ্শ সেয়ে আমি নামঘৰৰ যোগেদি এইদৰে সামাজিক জীৱনৰ শিক্ষা লাভ কৰোঁ আৰু ঠিক সেইদৰে যি পৰিৱেশত আমি নাম গাওঁ যি পৰিৱেশত আমি নামঘৰ তৈয়াৰ কৰি লওঁ তাত আছে সাংস্কৃতিক শিক্ষা ইংৰাজী লেখাৰ কথা আছে আৰ্টিষ্ট ছাবটল এণ্ড ডেলিকেট এণ্ড ইটছ মুভমেণ্ট মেক্স দ্য মাইণ্ড অলছ' ছাবটল এণ্ড ডেলিকেট অৰ্থাৎ কলা গধুৰ আৰু মধুৰ কলাৰ চৰ্চাই মানুহৰ মনবিলাকো গধুৰ আৰু মধুৰ কৰি তুলিব পাৰে আমাক যি নামঘৰ পৰিৱেশ দিয়া হ'ল যি নামঘৰ পৰিৱেশ দিয়া হ'ল তাত আছে কলাত্মক ব্যঞ্জনা কলাত্মক চিন্তা অৰ্থাৎ আমি কলাৰ আধাৰতহে নাম লওঁ কলাৰ আধাৰতহে আমি নামঘৰত প্ৰৱেশ কৰোঁ
কলার আধারতে আমি নামঘর কর্মবিলাক সম্পাদন করো। এই কলাত্মক পরিবেশত আমি যি নামঘর কার্য করো, নাম লো, এই হচ্ছে সাংস্কৃতিক শিক্ষা। আর এই কলাত্মক চিন্তায় সচাক আমার মনবিলাকো গধুর আর মধুর করে তুলিব পারে। আর যেতালেক মানুষের মনবিলাক সেভেন ফিটিং হয়ে থাকিব, মন তো অস্থির হয়ে থাকিব, কেতিয়াও তেও ব্রহ্মর নাম লৈ সুফল পাব নোৱাৰে। গতিকে আমি ব্রহ্মর নাম লোবলে যাওঁতে তার সুফল পোৱাৰ বেলিকা আমার মনবিলাক আমি মধুর আর গধুর করে তুলিব লাগিব। সেই মহাপুরুষ শ্রীমন্ত শঙ্করদেবে আমাকে এই কলাত্মক পরিবেশে নাম লোবলৈ শিক্ষা দিছে। আর এই নামঘরতে আছে সংগীতের চর্চা, নৃত্য গীতের চর্চা, স্থাপত্য ভাস্কর্য কলার চর্চা, যত ভাওনার দরে অনুষ্ঠান অনুষ্ঠিত হয়, যত ভাগবত পাঠর দরে অনুষ্ঠান অনুষ্ঠিত হয়, যত নাম কীর্তন হয়, এই সকলটি আছে সাংস্কৃতিক পরিবেশ। এইদরে আমি নামঘরের মাজত এনে তত্ত্বপূর্ণ শিক্ষাবিলাক লাভ করো। আর এই নামঘর আমার সমাজ জীবনের সম্প্রীতির মূল আদর্শ। আমার মাজত কারবার যদি কেতিয়াবা কাজিয়া লাগে, কিবা মতলহিত হয়, আগর পরম্পরা অনুসরি গাঁর মুখিয়াল সকল নামঘর বহি তেতিয়া কাজিয়া নিষ্পত্তি করে, কেনেক দুজন মানুষক বহুয়াই লয়, যার গাত দোষ থাকে দোষী সাব্যস্ত করে লগে লগে কয় তুমি দোষী বলে প্রমাণিত হয়েছা, তুমি এই মুহূর্তত এটি বতাত এখন শরাই গুয়া পানে জুড়ি থই রাইজর ওসর আঁতলওয়া লগে লগে সেই কাম করে। আর লগে লগে অন্তরক্ষণ অনুশোচনার দগ্ধ হয়ে পড়ে, আর জীবন সেই গুয়া পান জুড়ি থই রাইজর ওসর আঁতলার লগে লগে কেতিয়াও তেনেকুয়া অকার্য তেনেকুয়া অপরাধ প্রবণতার দরে কর্ম নকরে, এনেকুয়া ধরনের সংকল্পিত হয় কেতিয়াও জীবন তেনেকুয়া ভুল নকরে। কিন্তু আপনারা প্রমাণ করে চাব পারে, আজি এজন মানুষ দোষী সাব্যস্ত করে জেলত ভরাই থা হল, দশ বছর জেল খাটিলে, বহুত জরিমনা ভরিলে, তারপর যেটা ওলাই কিন্তু সুপ্ত সিংহর দরে প্রতিশোধপরায়ণী মনোভাবে ইজনের ফল প্রতিহিংসা লোভর কারণে জঁপিয়াই পড়ব। অর্থাৎ দশ বছর জেল খার পিছতো অন্ত অনুশোচনাত অনুশোচিত হওয়া নাই, কিন্তু সাধারণ গুয়াপন জুড়ে রাইজর ওসর বতাটো সম্মুখত লো আঁঠু কহারেগে একদিনাই অনুশোচনাত দগ্ধ হয়। সে আমার সমাজ জীবন থাকা এই আদর্শ আমার কাজিয়া ভঙার আমার সমস্যা সমাধান করার এক সুন্দর আদর্শ, যার যোগেদি মানুষে বহু দিনলৈ অনুশোচিত হব পারে। আর আপনাদের নিশ্চয় জানে সমাজ জীবনত নামঘরক এক আদালত বলে কোয়া হয়েছে। মহিলা যে সত্রে যায় সত্রের মত গ্রহণ করে আনে, লগে লগে যিকোনা খোয়া থাকে সেগুলো দূর করে, সে আমার সমাজ জীবনের বিশ্বাস অনুসরি নামঘর নিম্ন আদালত, সত্র উচ্চ আদালত, এই আদালতীয় পরম্পরার আমার সমাজখন সুসমৈত্য করে রখা হয়। সকলে নিশ্চয় মন করেছে আমি কোয়া কথাখিনি এতালেক হয়তো ধর্মীয় বিশ্বাস বাস্তব জীবনের কথা জড়িত হয়ে আছে, কিন্তু এটা নামঘর কেবল ধর্মীয় পরম্পরার অনুষ্ঠান বলে কলে সম্পূর্ণ নহয়, এটা নামঘরত আছে বিজ্ঞানসম্মত ব্যবস্থা। কারণ মহাপুরুষ শ্রীমন্ত শঙ্করদেবে যি আমাক নৃত্য গীত ভাওনা নামঘর সত্র অনুষ্ঠানের আর্হি দি থ গল, এই সকলটি আছে বিজ্ঞানসম্মত যুক্তি। অকমান কথা তার সংযোগ করবলে বিচারিছো, নামঘরক কেন্দ্র করে আমার লোকসকলে কেনেক বিজ্ঞানসম্মত চিন্তার পরিচালিত হয় চাওক। যেটা ভকত সকলে নাম গাবলে আহে নামঘরলৈ, মন যাওয়া মতে কোলা রঙা হালধিয়া কাপড় পিনি আহিব নয়, বগা বস্ত্র পিনি আসবই লাগিব, ভকত বলে গণ্য করা হব আর নাম লৈ সুফল পাব। অর্থাৎ এই বগা বস্ত্রর এফালে যে আধ্যাত্মিক চিন্তা আছে, আনফালে আছে বিজ্ঞানসম্মত যুক্তি। অর্থাৎ বগা শব্দই আধ্যাত্মিক বিশ্বাসত আমাক সাত্বিকতার পরিচয় প্রদান করে, এই সত্যর প্রতীক।
আৰু আনফালে বগা বস্ত্ৰত আছে মনটো স্থিৰ কৰি ৰখাৰ উপাদান তাৰ উদাহৰণ এজন ডক্টৰ ডক্টৰে যদি অপাৰেশ্যন থিয়েটাৰত সোমাই অপাৰেশ্যন কৰে বা ৰোগীক ভালকৈ পৰীক্ষা কৰে সৌ সিদিনাখনলৈকে তেওঁ এটা বগা গাউন পিন্ধিবলৈ বাধ্য হৈছিল বগা গাউনটো কিয় পিন্ধিবলৈ দিয়া হ'ল তেওঁতো ক'লা গাউন এটা পিন্ধিব পাৰিলেহেঁতেন অৰ্থাৎ কোৱা হৈছে যে সেইখিনি সময়ত ডাক্তৰজনে ৰোগী পৰীক্ষা কৰোঁতে তেওঁৰ মনটো স্থিৰ হৈ থাকিবই লাগিব যদি উদ্ভ্ৰান্ত হৈ থাকে মনটো ৰোগীৰ চিকিৎসা কৰি সুফল নেপাব সেই বগা বস্ত্ৰ পিন্ধাৰ লগে লগে তেওঁৰ মনটো স্থিৰ হোৱাত ই সহায় কৰে সেয়ে আমাকো কোৱা হৈছে তোমালোকে যেতিয়া ভকত স্বৰূপে নাম গাবা তোমালোকৰ মনটো স্থিৰ হৈ থাকিব লাগিব তেতিয়াহে তোমালোকে ব্ৰহ্মৰ নাম লৈ সুফল লাভ কৰিবা এয়া সম্পূৰ্ণ এক বিজ্ঞান ভিত্তিক যুক্তি প্ৰচেষ্টা তাৰ কাৰণে ধন্যবাদ জনাইছোঁ সকলোকে আৰু মই প্ৰভুৰ লগত জড়িত বহুত বছৰৰ পৰা আমি নাম কি আছিলে নাম মহাসভা আছিলে ন এইটো মহাসভাৰ 10 চনত আমি সম অসমীয়া ৰাইজৰ হৈ জুবিন গাৰ্গলৈ এখন সুন্দৰ ফলক আমি বনাইছিলোঁ আৰু এই ফলকখনত লিখা আছে নামঘৰ এছ'চিয়েশ্যন অফ আমেৰিকা শ্ৰী জুবিন গাৰ্গ We gratefully acknowledge your contribution to the success of our awareness-raising event for the building of a Namghar and Sri Manta Cultural Center, December 2nd, 2017, New Jersey, India, USA. Juakali Jubin Gargar logo mo kotha hoi sile, Jubine... Dhane dhane kori dhapuli melilo Ehiyate parame dhane গঙ্গা যমুনা সারিলো যতনে গয়া কাশী তীর্থ কইলো
Go, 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 go
হাজার তলা